মণি ৱৰ্ক কৰি থোৱা, তো মণি ৱৰ্ক কৰা আছে, ইয়াতে মণি লেচ লগোৱা আছে। এইযোৰ হৈছে ব্ৰাইডেল কালেকশ্যন, যোনযোৰ বিয়াৰ কাৰণে ল'ব পাৰে। কাপোৰৰ ব্যৱসায়ীৰে স্বাৱলম্বী হৈছে লখিমপুৰৰ এগৰাকী মহিলা। মহিলাগৰাকীৰ কাপোৰ বিক্ৰী হয় ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ লগতে অষ্ট্ৰেলিয়া, আমেৰিকা, নিউজিলেণ্ড আদি। মই আমেৰিকা পঠাইছোঁ, নিউজিলেণ্ড পঠাইছোঁ, তেনেকৈ বিভিন্ন ধৰণৰ জেগাতে পঠাইছোঁ। তাতে থকা মই অষ্ট্ৰেলিয়াও পঠাইছোঁ মাজত, আৰু বিহুৰ সময়ত তেওঁলোকে খুব কণ্টেক্ট কৰে মোক, বোৱা কাপোৰৰ কাৰণে বেছিকৈ কণ্টেক্ট কৰে। আৰু লগতে অসমৰ যোনখিনি আছে কাষ্টমাৰ আছে বা মোৰ পৰা লৈ থাকে, তেওঁলোকে এনেকুৱা হয় বহুতখিনিতো মোৰ চিনাকিয়ে হৈ যায়গৈ। বিভিন্ন ধৰণৰ জেগাত আছে। ভাৰতবৰ্ষৰ বুলি ক'লে কেলকাতাত পঠাইছোঁ, বম্বেত লয়। পোনপ্ৰথমে তুলিকা ৰাজখোৱা নামৰ মহিলাগৰাকীয়ে ঘৰৰ পৰাই চলাই গৈছিল এই কাপোৰৰ ব্যৱসায়। প্ৰথমততো মই ফেঞ্চি কাপোৰত কাম কৰিছিলোঁ। প্ৰথম যোনটো মই যেতিয়া কৈছিলোঁ মই ঘৰৰ পৰাই ষ্টাৰ্ট কৰিছিলোঁ বুলি, প্ৰথম ফেঞ্চি কাপোৰত ষ্টাৰ্ট কৰিছিলোঁ আৰু ফেচবুকৰ পেজৰ থ্ৰুৱেদি মই চেল কৰিছিলোঁ। TTC থ্ৰুৱেদি কৰিছিলোঁ বা অনলাইন মানে যোনখিনি হেৰি হয় স্পীড পোষ্ট কৰিছিলোঁ, TTC থ্ৰুৱেদি কুৰিয়াৰ কৰোঁ আৰু হোম ডেলিভাৰী কৰা হৈছিলে তেতিয়া, হয় যেতিয়া বুটিক খোলা নাছিলোঁ, তো তেতিয়া লখিমপুৰত হোম ডেলিভাৰী কৰা হৈছিলে। ইয়াৰ পিছতে তেওঁ চিডি ৰোডত আৰম্ভ কৰিলে পিপজিঅ'ৰ কটেজ নামৰ এখন বিপণী। বিয়া সবাহ আদিতে পিন্ধিব পৰাকৈ বিভিন্ন ধৰণৰ পাট মুগাৰ চাদৰ মেখেলা উপলব্ধ এই ফিপজিঅ'ৰ কটেজত। নমস্কাৰ, সমূহ লখিমপুৰবাসী ৰাইজক আজি ফিপজিঅ'ৰ কটেজলৈ স্বাগতম জনাইছোঁ। আহকচোন, আমাৰ ইয়াতে থকা কিছুমান ভেৰাইটি আপোনালোকক দেখাওঁ। ফাৰ্ষ্ট মই ব্ৰাইডেল কালেকশ্যনৰ পৰা আপোনালোকক দেখাওঁ, যিহেতু এতিয়া বিয়াৰ ছিজন আহি আছে, তো বিয়াৰ কাৰণে আমি কি যোগাৰ কৰিছোঁ চাব পাৰিব। এতিয়াতো চামাৰ যিহেতু গৰম ছিজন আহি আছে, তো গৰমৰ কাৰণে কিছুমান লাইট কালাৰত কাম কৰি আছোঁ। এইযোৰ দেখা চাব পাৰে, লাইটত এযোৰ চাব পাৰে, ইয়াতে মণি ৱৰ্ক কৰা আছে। আজিকালি বহুতে এইটো ৱৰ্ক পচন্দ কৰে, মণি ৱৰ্ক কৰি থোৱা, তো মণি ৱৰ্ক কৰা আছে, ইয়াতে মণি লেচ লগোৱা আছে। এইযোৰ হৈছে ব্ৰাইডেল কালেকশ্যন, যোনযোৰ বিয়াৰ কাৰণে ল'ব পাৰে। ইফালে আছে মোৰ যোনখিনি আপোনাৰ জোৰোণ কালেকশ্যন বুলি ক'ব পাৰে, যোনযোৰ জোৰোণত বা এংগেজমেণ্টত পিন্ধিব পাৰে এনেকুৱা। এইবোৰ আমাৰ 16,000 পৰা 20,000 ভিতৰত আহে এইখিনি। আৰু যোনখিনি মই এতিয়া ব্ৰাইডেল দেখালোঁ সেইখিনি 22 পৰা ষ্টাৰ্টিং হয়, বাকী 30-35,000 আছে। এযোৰ এযোৰ চাব পাৰে, খুব মৰম লগা কালাৰ। এইবোৰ হৈছে জোৰোণত পিন্ধিব পাৰে বা এংগেজমেণ্ট, বা কোনোবাই যদি নিজৰ মানে কাৰোবাৰ বিয়া খাব যাওঁতেও মানে পিন্ধি যাব পাৰে, বা যিকোনো ধৰণৰ অকেজনত তেওঁলোকে কেৰি কৰিব পাৰে এযোৰ কাপোৰ। ইয়াতে আমাৰ প্ৰত্যেকযোৰ কাপোৰতে চিল্ক মাৰ্ক চাৰ্টিফাইড হয়, পিউৰিটি টেষ্টেড। এইযোৰ এতিয়া বিহুৰ কাৰণে স্পেচিয়েল ৰেডি কৰিছোঁ। ইয়াতে মেখেলা আপোনাৰ কাম সৰু সৰু বুটা ৰাখিছোঁ আৰু আপোনাৰ মেখেলাত ৱৰ্ক আছে। এইফালে আছে ডাই টচ, যোনখিনি টচ ডাই কৰি পেলাই কৰা হয় ডাই টচ কালেকশ্যন। এইখিনিয়ে আমাৰ 7,000 পৰা ষ্টাৰ্টিং। ডাই টচৰ যোনখিনি মোৰ কালেকশ্যন হয় এইখিনি 7,000 পৰা ষ্টাৰ্টিং। আৰু ইয়াতে টচৰো ভেৰাইটিজ আছে, মাল্টি কালাৰ টচ আৰু লগতে ওৱান কালাৰ যোনখিনি কৰিছোঁ ছিংগল কালাৰৰ, সেইখিনিও ইয়াতে এভেইলেবল। ইয়াৰ উপৰিও বিভিন্ন জনগোষ্ঠীয় সাজপাৰো উপলব্ধ মহিলাগৰাকীৰ এই বিপণীখনত। আৰু এইফালে আছে মোৰ যোনখিনি হেণ্ডমেড পদ্মিনী নুনি কটন, এইখিনি কালেকশ্যন এইফালে আছে। বিহু আহিছে যিহেতু ৰঙা কাপোৰৰ এতিয়া খুব বেছি চৰ্চাত থাকে, বিহুৰ লগে লগে ৰঙা কালাৰৰ কাপোৰ আমাৰ খুব বিচাৰে সব ক্লায়েণ্টে ৰেড কাপোৰ। এইখিনি কাপোৰৰ ষ্টাৰ্টিং হৈছে 6,500 ইয়াতে, যোনখিনি মই ৰেডি টু ৱেৰ কৰি ৰাখোঁ। আৰু কিন্তু ইয়াতে কিছুমান আছে যোনখিনি কম প্ৰাইজৰ হয়, এইখিনি 3,500 কেজোৰমান আছে। এইযোৰ পদ্মিনীৰ ৰাণী কালাৰৰ হোল বডি, এইবিলাক যিকোনো একে অকেজনতে পিন্ধিব পাৰে, যিহেতু কাপোৰযোৰ হেভি হয়, কোনোবাই বিয়া খাবলৈ গ'লে, কোনোবাই বাৰ্থডে পাৰ্টি বা যিকোনো ধৰণৰ অকেজনতে এনেকুৱা কাপোৰবোৰ ইউজ কৰিব পাৰিব। যিকোনো কালাৰ, এইটো হৈছে ৰয়েল ব্লুত আছে, স্কাই ব্লুত বনাবলৈ ক'লেও স্কাই ব্লুত বনাব পাৰোঁ, বা যিকোনো ধৰণৰ কালাৰৰ। আৰু ফুলো নিজৰ হিচাপত ক'ব পাৰে যে মিচিং, এইখিনি একচুৱেলি মিচিং ফুলৰ হয়, এইখিনিতো মোৰ হাল আছে যিহেতু, তো তাতে কাষ্টমাইজ হৈ যায়। ইয়াতো বিভিন্ন ধৰণৰ ভেৰাইটি, আপোনালোকে বিভিন্ন ধৰণৰ ফুলৰ মোক অৰ্ডাৰ কৰিব পাৰে। 2,500 টকাৰ পৰাই বহু ধৰণৰ বোৱা কাপোৰ পোৱা যায় এই ফিপজিঅ'ৰ কটেজত।
ইয়াতে মোৰ ষ্টাৰ্টিং কিছুমান একদম কম ৰেঞ্জৰ বুলি ক'লে 2500ৰ পৰা আছে আৰু যোনখিনি হাইয়েষ্ট বুলি ক'লে যোনটো চিয়'ৰ চিল্কৰ যোনখিনি ব্ৰাইডেল কালেকশ্যন হয় সেইখিনি 30-35,000ৰ মানে লৈকে আছে। মহিলাগৰাকীয়ে এতিয়া এই কাপোৰৰ ব্যৱসায়ৰ জৰিয়তে সংস্থাপন দিছে কেইবাগৰাকীও মহিলা। মোৰ লগত প্ৰায় 17-18গৰাকীমান মহিলা জড়িত হৈ আছে, তেওঁলোকে মোৰ কাৰণে এই বুটিকখনৰ কাৰণে কাম কৰি আছে। আপুনি যদি এই ভিভজৰ কটেজৰ পৰা পাট মুগাৰ যিকোনো কাপোৰ অৰ্থাৎ বোৱা কাপোৰ ক্ৰয় কৰিব বিচাৰে তেন্তে চিডি ৰোডৰ নকাৰী হাইস্কুলৰ সন্মুখত থকা এই ভিভজৰ কটেজৰ সৈতে যোগাযোগ কৰক 9859058928 নম্বৰত।